শুই আছে উঠাই নাই তাৰ ওজন জুখিছে হাইটটো জুখিছে আৰু হেড সাইজটো 4 কিলো 250 হৈছে ল'ৰা ডেকা হ'ল দেই মানে হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ আমাৰ ল'ৰা ডেকা হ'ল দেই মানে তাৰ আজি 2 মাহ কমপ্লিট হ'ল আৰু 2 মাহৰ চেকআপ কৰিব এতিয়া হস্পিটেল যাব ওলাইছোঁ তাক আজি এযোৰ ড্ৰেছ পিন্ধাই দিছোঁ এযোৰ 1/6 ৰম্পাৰ হয় আৰু সি টোপনি গৈ আছে চাওকচোন মানে সি মানে টোপনি এবাৰ যদি টোপনি যায় ন টোপনিয়ে গৈ থাকে ইয়াত কি কৰিছা মুখখন গোসাঁই কি কৰিছা মুখখন তো টোপনি যদি এবাৰ যায় ন টোপনিয়ে গৈ থাকে তো এযোৰ ড্ৰেছ পিন্ধাই লৈছোঁ তাক 1/6 ৰম্পাৰ এযোৰ যে 3 মাহৰ বেবীৰ কাৰণেহে আছিলে কিন্তু আমাৰ বেবী যে মোৰ নিচিনা চাপৰ নহয় আকৌ দেউতাকৰ নিচিনা হ'ব মানে ওখ সেইকাৰণে তাক 3 মাহৰ কাৰণে আনিছিলোঁ এযোৰ কিন্তু এতিয়া তাৰ 2 মাহ কমপ্লিট হৈছে তাৰ এতিয়া ফিটিং হৈছে ধুনীয়া মানে দেউতাকৰ নিচিনা ওখ হ'ব সি মোৰ নিচিনা চাপৰ নহয় মানে সেইকাৰণে 3 মাহত পিন্ধা কাপোৰযোৰ 2 মাহতে তাৰ ফিটিং হৈছে মই দেখাই দিছোঁ কওকচোন কেনেকুৱা ফিটিং হৈছে ইমান ধুনীয়া ফিটিং হৈছে তাৰ ইমান ধুনীয়া ফিটিং হৈছে চাওকচোন এয়া মানে একদম পূৰা ওপৰৰ পৰা একে ভৰিলৈকে থকা মোজা পিন্ধাব লাগে একে খুব ধুনীয়া ফিটিং হৈছে তাৰ দুখায়ো এই চাওক কিমান টোপনি মাৰিছে গমেই নাপায় চাওকচোন ধুনীয়া ফিটিং হৈছে তাৰ দুখায় তো এয়া চাওকচোন তাৰ কি ধুনীয়া ফিটিং হৈছে কাপোৰযোৰ বহুত ধুনীয়া হৈছে তাৰ ফিটিংটো মানে 3 মাহতহে পিন্ধাব লাগে কিন্তু তাৰ 2 মাহতে ফিটিং আহিছে তো এতিয়া হস্পিটেললৈ যাওঁ তো চেকআপটো কৰাই আহোঁ আমাৰ ল'ৰা ডেকাই হৈ গ'ল 2 মাহ কমপ্লিট হ'ল আজি 2 মাহ 3 দিন হৈছে মানে আজি 2 মাহ পাৰ হৈ গৈছে আৰু 2 মাহ 3 দিন মানে 3 মাহত সোমাইছে আৰু 3 দিন তো সেয়াই আৰু সি যে মানে বহুত বেছি টোপনি মাৰে মানে যেতিয়া আমি গা ধুৱাওঁ ন গা ধোৱাৰ সময়ত তাক যদি পানীত বহাইও দিওঁ তথাপিও মানে সি চকু নেমেলে মানে পানীত বহালে সি একে নাকান্দে অলপো বেলেগ ল'ৰা ছোৱালীয়ে যেনেকৈ কান্দে সি অলপো নাকান্দে মানে ৰাতিপুৱা সোনকালে শুই উঠে যে শুই উঠি পিনি মানে আকৌ মানে অলপ সময় থাকি পিনি তাৰপিছত শুই যায় ন শুই গৈ নুঠে এতিয়া 10:30 বাজিছে এতিয়া আমি হস্পিটেল যাব ওলাইছোঁ অকণমান দেৰিকৈ ওলাইছোঁ কাৰণ বৰষুণ পৰি আছে যে বৰষুণতে যাব লাগিব এতিয়া আৰু এতিয়া বহুত গৰম কিন্তু হ'লেও মানে এইকেইদিন বৰষুণ পৰিছে যে ঠাণ্ডা পৰিছে সেইটো কাৰণে তাক মানে এই ৰম্পাৰযোৰ পিন্ধাই লৈছোঁ তেতিয়া মানে তাৰো মানে নিলেও ঠাণ্ডা চাণ্ডা নালাগে বাহিৰত উলিয়াম যিহেতু সেইকাৰণে ঘৰত থাকিলে বাৰু কথাটো বেলেগ তো এতিয়া যাওঁ তো সেয়া এই কাপোৰযোৰ কেনেকুৱা লাগিছে জনাব বেবী চাওকচোন ইমান টোপনি গমেই নাপায় মানে তো এতিয়া যাবলৈ লৈছোঁ ঘূৰি আহোঁ তাৰপিছত লগ পাই আছোঁ আপোনালোকক তো এতিয়া হস্পিটেলৰ পৰা আহি পালোঁ সি যে যাওঁতে শুইছিলে এতিয়ালৈকে শুই আছে উঠাই নাই সেইকাৰণে আহিয়ে তাক বিচনাত শুৱাই দিলোঁ খুৱাই দি মই মানে এতিয়া ভাত খাবলৈ যাওঁ হাত মুখকেইটা ধুই আৰু তাৰ মানে তাতে চেকআপত তাৰ ওজন জুখিছে আৰু মানে কি হাইটটো জুখিছে আৰু হেড সাইজটো জুখিছে হেড সাইজ জুখিছে আৰু চাইছে মানে লেট্ৰিন পেচাব কেনেকুৱা কৰে সেইবোৰে সুধিছে সিমানে চেকআপত হেৰি কৰিছে বেলেগ একো কৰা নাই আৰু তাৰ ওজনটো হৈছে এতিয়া 2 মাহ কমপ্লিট হৈছে 2 মাহ 3 দিনত তাৰ ওজনটো হৈছে 4 কিলো 250 হৈছে আৰু ডক্টৰে কৈছে ঠিকে আছে এক্টিভ বাচ্চা হয় আৰু আগতকৈ ভাল হৈছে বুলি কৈছে মানে গ্ৰ'থটো ভাল হৈছে তো সেয়াই তো আজিৰ ভিডিঅ'টো ইমান আৰু এটা কথা আপোনালোকে জনাবচোন দেই মই মানে বেবী হোৱাৰ পিছত ক্ষীণাই শকত হৈছোঁ ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব নতুন এটি ৰাতিপুৱাৰ সদায় নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ বাই লাভ ইউ অল